কৰি আছোঁ, ইনভেষ্টিগেশ্যন চলি আছে। এতিয়া আমি তেওঁক গ্ৰেপ্তাৰ কৰিছোঁ আৰু কাইলৈ কোৰ্টত প্ৰডিউচ কৰিম, তাৰপৰা পৰৱৰ্তী সময়ত আপোনালোকক জনাম। স্যার, তেওঁ মানে তেল চুৰিৰ লগত জড়িত থকাটো সত্য? সেইটো ৰাতিপুৱাই মই কৈছোঁ যে যিখিনি এভিডেন্স আমাৰ আছে আপোনালোকে গমেই পাইছে, আৰু সেইখিনি এতিয়া যি আমি তেওঁক সোধপোছ কৰিলোঁ আৰু যিখিনি আমি এভিডেন্স পাইছোঁ কোৰ্টত কালি প্ৰডিউচ কৰিলোঁ। আৰু কোনোবা জড়িত হৈ আছে নেকি তেওঁ? এতিয়াই ক'ব পৰা হ'ব, গ্ৰেপ্তাৰ কৰা হৈছে।